মর্নিং এভরিওয়ান বহুত দিনের পাছত পুনৰ আপোনাকৰ ওচৰত উপস্থিত হলো অন্য এটা নতুন ভিডিও লৈ বহুত দিন কিছু কাৰণত মই ভিডিও বনাব পৰা নাছিলো গতিকে ভাবিলো আজি এটা সুন্দৰ দিন সুন্দৰ মুহূৰ্ত কিছুমান আপোনালোকৰ লগত শ্বেয়াৰ কৰো বুলি কিন্তু আজি মই ক'ৰবাত যাম আপুনি কেইটা দেখি গমেই পাইছে ক'ৰবাত যাম বুলি কিন্তু ক'ত যাওঁ এতিয়া নকওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক তেতিয়া গম পাব আজি আমি ক'ত যাওঁ আৰু কিয় যাওঁ সকলোবিলাক তেনেহ'লে ব'লক ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ जोत আহিছিলো তাত পালোহি আৰু এয়া সিনিটো পাইছে সিনিটো পাইছে বাৰু আজি আমি বহুত দিনৰ পাছত একেলগত এনেকে উলাই আহিছো আৰু বিশেষকে এটা নতুন ভিডিঅ'ৰ কাৰণে আমি উলাই আহিছো আৰু এই ভিডিঅ'টো বহুত স্পেশাল হ'ব সো সাব আপডেট পাই থাকিব ঠিক আছে আমি অথনি কৈছিলো আপোনালোকক যে আমি কৰবাত যাম বুলি কিন্তু ক'ত যাম কি কৰিম একো কোৱা নাছিলো আজি আমি উপস্থিত আছোঁ অকিনামা ৰিজৰ্টত আৰু ইয়াত অহা এটা বিশেষ কাৰণ আছে আৰু কাৰণটো আপোনালোকক অতি সোনকালে জনাম গতিকে কিয় আহিছোঁ জানিবৰ কাৰণে ভিডিঅ'টো চাই যাওক আপোনালোকে জানে যে আজিকালি আধুনিকতাৰ প্ৰভাৱত বিয়াৰ আগতে প্ৰি ৱেডিং ফটোশ্বুট কৰাটো এটা ট্ৰেডিশ্যনৰ নিচিনা হৈ গৈছে গতিকে আমি আহিলোঁ আজি অকিনামাত আৰু প্ৰি ৱেডিং ফটোশ্বুটৰ লগতে এটা সৰু ভিডিঅ'গ্ৰাফী দাদাহঁতে আমাক কৰি দিম বুলি ক'লে আৰু তাৰ উপলক্ষে আহিছোঁ আৰু এয়া দেখিছে আমাৰ প্ৰি ৱেডিঙৰ যিটো ভিডিঅ' শ্বুট কৰোৱা কথা আছে তাৰ বিভিন্ন দৃশ্য এনেকৈ চলি আছে আৰু মই বাইপতি হাঁহি দি আছোঁ আকৌ ৰি একচন হৈ আছে এনেকৈ চলি গৈ আছে আৰু আগলৈও বিভিন্ন ট্ৰেডিশ্যনৰ সৈতে আমি কৰি যাম ফটোশ্বুট আৰু ভিডিঅ'গ্ৰাফী গতিকে আপোনালোকে চাই যাওক আমি কি কৰোঁ কি নকৰোঁ আৰু এতিয়া আমি ছিলেকশ্যন কৰি আছোঁ লোকেশ্যন আৰু ইয়াৰ দাদাহঁতে ব্যস্ত হৈ পৰিছে ক'ত ফটো ভাল হ'ব ক'ত কোনখিনি ঠাইত ধুনীয়া লোকেশ্যন আহিব সেইবিলাক বিচাৰ কৰাত আৰু আমি চাই আছোঁ আৰু এইফালে দৰাৰ ফটোশ্বুট হৈ আছে ফটোশ্বুটৰ মাজত অৱস্থা একদমেই কাহিল হৈ গ'ল যিহেতু বহুত বেছি গৰম পৰি আছে আজি গতিকে এতিয়া দৰাৰ মেকআপৰ কিছু সময় আৰু তাৰপাছত আমি আকৌ অলপ ফটোশ্বুট কৰিম আৰু তাৰপাছত বেলেগ কষ্টিউমত আপোনালোকৰ ওচৰত উপস্থিত হ'ম কিছু সুন্দৰ মুহূৰ্ত যিখিনি মুহূৰ্ত সঁচাকৈ বহুত ধুনীয়া মুহূৰ্ত কিছুমান মনত ৰাখিবলগীয়া মুহূৰ্ত নতুন এটা ড্ৰেছ কিন্তু মুখৰ মেকআপ চেকআপবিলাক বাকী আছে এতিয়া আমি খাব লৈছোঁ এয়া খোৱাত ব্যস্ত নিউ লুকছত আকৌ গৈ আছোঁ ফটোশ্বুটৰ কাৰণে এতিয়া আমি পৰিধান কৰিছোঁ চাউথ ইণ্ডিয়ান ড্ৰেছ আৰু আমি কিছু ট্ৰাই কৰিছোঁ চাউথ ইণ্ডিয়ান ড্ৰেছটো পিন্ধিবৰ কাৰণে হয়তো তাত ক'ৰবাত ভুল ক্ৰুটি ৰখি যাব পাৰে তাৰ বাবে যে কোনেও বেয়া নাপায় আৰু যিখিনি আমাৰ ভুল ৰখি গৈছে আপোনালোকে যদি আমাক আঙুলিয়াই দিয়ে আৰু আমাক যদি কৈ দিয়ে তেতিয়াহ'লে আমি বস্তুটো শিকি যাম আৰু নেক্সটবাৰ যেতিয়া আমি সেইটো ড্ৰেছত ফটোশ্বুট কৰিম তেতিয়া সেই বস্তুখিনি শুধৰণি কৰিব পাৰিম গতিকে যদি আমাৰ কিবা ভুল ৰখি গৈছে আপোনালোকে আঙুলিয়াই দিলে অত্যন্ত সুখী হ'ম এতিয়া আমাৰ ফটো ছেশ্যন চলি আছে আৰু লগতে ভিডিঅ'গ্ৰাফীও চলি আছে এয়া আপোনালোকে দেখিছে দাদাহঁতে পুৰা ধুনীয়াকৈ আমাক বহুত ধুনীয়া ধুনীয়া ফটো তেওঁলোকে উঠাই দি আছে এটা পাছত এটা ফটোশ্বুট আমাৰ চলি থাকিল এটা পজৰ পাছত অন্য এটা পজ এনেকৈ বহুত সময় ফটোশ্বুট চলি থকাৰ পাছত মোৰ চকু পৰিল অকিনামা ফ্ৰণ্টত থকা সেই ধুনীয়া সেউজীয়া পথাৰখনলৈ আৰু যেতিয়াই চকু পৰিল তাত ফটোশ্বুট নকৰাকৈ কেনেকৈ বাদ দিওঁ কওকচোন গতিকে দাদাহঁতক ক'লোঁ ব'লক বুলি আৰু দাদাহঁতে আমাক লৈ গ'ল সেই প্লেচটোলৈ আৰু বহুত এটা ধুনীয়া লোকেশ্যন আৰু আমি যিহেতু ফটোশ্বুট কৰাৰ অলপ দেৰি হৈছিল গতিকে তাৰ লোকেশ্যনটো তাৰ পৰিৱেশটো সঁচাকৈ অত্যন্ত মনোমোহা আছিল আৰু আমি গৈ বিভিন্ন ধৰণে বহুত ধুনীয়াকৈ ফটোশ্বুট কৰিলোঁ আপোনালোকক ফটোবিলাক মই পিছলৈ দেখাম
কিন্তু এই ভিডিওটোত হয়তো মই ফটোখিনি অন্তর্ভুক্ত করব নোৱাৰিম। কিন্তু মই আপোনালোকক কথা দিছো যে অন্য ভিডিওত আপোনালোকক সেই ফটোখিনি দেখাম। আৰু এয়া আমাক কেমেৰাত সহায় কৰা দাদাজন, এওঁৰ উপৰিও আৰু তিনিজন দাদা আছে যিসকলে আমাক কেমেৰাত সহায় কৰিছিল। আৰু সেইকেইজন দাদাৰ লগত মই আপোনালোকক অতি সোনকালে চিনাকি কৰি দিবৰ কাৰণে চেষ্টা কৰিম। যি নহওক, আমি এনেকৈয়ে বহুত সময় ফটোশ্বুট কৰিলোঁ। বহুত ধুনীয়া এটা পৰিৱেশত বহুত ধুনীয়াকৈ ফটো ছেশ্যনটো আমাৰ আগবাঢ়ি গৈ থাকে। আৰু তাৰে কিছুমান সুন্দৰ মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰি ৰাখিলোঁ, যাতে কেতিয়াবা এই সময়বিলাক মনত কৰি ধুনীয়া এটা ভাল লগা মুহূৰ্তৰ ইয়াত কৰিব পাৰোঁ, মনত পেলাব পাৰোঁ। সেইবাবে কৈ বহুত সময় চাউথ ইণ্ডিয়ান ড্ৰেছৰ ফটোশ্বুট কৰাৰ পাছত চাউথ ইণ্ডিয়ান ড্ৰেছৰ ফটোশ্বুট আমাৰ সমাপ্তি ঘটিল আৰু আমি মণিপুৰী ড্ৰেছ পিন্ধিবৰ কাৰণে আগবাঢ়িলোঁ। এতিয়া মণিপুৰী ড্ৰেছৰ ফটো ছেশ্যন চলি আছে যিহেতু আমি ওলাই কৰি আহোঁতে অলপ সন্ধিয়া হ'ল, গতিকে এতিয়া প্ৰায় সন্ধিয়া 7টামান বজাত আমাৰ ফটো ছেশ্যন চলি আছে মণিপুৰী ড্ৰেছৰ। আৰু ইয়াৰ পাছতে আমি ফটো ছেশ্যন সামৰণি মাৰিম। আৰু বিয়াৰ আগত প্ৰি ৱেডিং শ্বুট কৰাৰ বহুত মন আছিল আৰু মনত বহুত হেঁপাহ আছিল কৰাটো, কিন্তু সময় সুবিধা তেনেকৈ মিলা নাছিল, গতিকে কৰা হোৱা নাছিল। কিন্তু আজি দাদাহঁতৰ প্ৰচেষ্টাত আৰু আমাৰ আগ্ৰহৰ অলপ অলপমান সফল হ'ল যেন লাগিল। গোটেই দিনটো আমি প্ৰি ৱেডিং শ্বুট কৰিলোঁ। এতিয়া দাদাহঁতক সকলোৱে হয়তো চিনি পায়, কিন্তু তথাপিও দাদাহঁতৰ নামটো যদি আপুনি কৈ দিয়ে। বাপন ভাই আৰু দাদাৰ মোৰ নাম ৰাণা দাস, জয়দেৱ দাস ডিঙৰ। নমস্কাৰ, মোৰ নাম মঞ্জুতি নাথ। দাদাহঁতে বহুত ধুনীয়াকৈ এটা টীমত ধুনীয়াকৈ ফটোশ্বুট কৰি আছে আৰু লগতে ভিডিঅ'গ্ৰাফিও কৰাই দিছে দাদাহঁতে। আপোনালোকক পিছে পৰে মই সেই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিম, কিন্তু আজি আপোনালোকক সকলোকে লগত চিনাকি কৰি দিলোঁ আৰু আপোনালোকে ভিডিঅ'বিলাকটো দেখিয়ে থাকিব। আৰু এজন দাদা আছিল, দাদাজন তাত কিবা কৰি আছে। দাদা আপোনাৰ নামটো কৈ দিলে ভাল হয়। বাৰু চবক চালে মোকটো চোৱা আছে, কেমেৰাৰ আঁৰত মই আছিলোঁ আৰু আমাৰ দেখিছে ফাৰ্ষ্ট লুক যোনটো আছিলে সেইটোৱে। আমি ইয়াত কিছুমান ট্ৰেডিশ্যনেল কিছুমান লুক কৰিছোঁ। ফাৰ্ষ্ট লুক আছিলে আমাৰ অসমৰ যোনটো সাজপাৰ। তাৰপিছত ছেকেণ্ড লুকটো আমাৰ আহিছে চাউথ ইণ্ডিয়ানৰ যোনটো চাউথ ইণ্ডিয়ান লুক হয় তো তামিলনাডু, সেইটো লুক আমি চেষ্টা কৰিছোঁ, ফুলফিল কৰিব পাৰিছোঁ নাজানো। আৰু থাৰ্ড লুকটো আমাৰ আহিছে আমাৰ নৰ্থ ইষ্টৰ মণিপুৰীৰ পৰা। আমি এটা জাষ্ট কষ্টিউমত আছোঁ, কৰিছোঁ, চেষ্টা কৰিছোঁ, আমাক সহায় কৰিছে এণ্টায়াৰ টীম চবে। থেংক ইউ ছ' মাছ, বহুত ভাল লাগিলে। আৰু কি ক'ম, পিছলৈ আৰু কিছুমান হ'ব, এতিয়া প্ৰি ৱেডিং হ'ল, ৱেডিং হ'ব, তাৰপিছত আৰু কিবা কিবি আছে। যি নহওক, থেংক ইউ ছ' মাছ, বহুত ভাল লাগিলে। আমি ঘৰত আহি পালোহি আৰু আজি দিনটো কি হ'ল তাৰ কিছু মুহূৰ্ত আপোনালোকৰ মাজত সাঁচি ৰাখিবৰ কাৰণে চেষ্টা কৰিলোঁ ভিডিঅ'টো চাব। আৰু কেনেকুৱা পালে মোক কমেণ্টৰ জৰিয়তে জনাব আৰু ক'বলৈ নাপাহৰিব কোনটো লুকজন মোৰ চবতকৈ ভাল লাগিছে বেছি। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্তি কৰোঁ, পূৰ্ণ অন্য ভিডিঅ'ৰ সৈতে লগ পাম, তেতিয়ালৈ বিদায় লাগিছোঁ। ধন্যবাদ, জয় হে।